কারণে তেখেতে পূর্বৰ পৰা লাগি আছে। এই ব্যক্তিজনক কি কারণত এতিয়ালৈকে তেওঁলোকে এরেস্ট কৰিবলৈ ব্যর্থ হৈছে আমি যিকোনো মুহূর্তত আপোনালোকে গম পাই মোক কিছুদিন পূর্বে এরেস্ট কৰিছিল, সাধারণ এটা কথা কৈছিল। গতিকে এই সকল ব্যক্তি যেটো ধর্মকেন্দ্রিক সংঘাত চেষ্টা করে সংঘাত লগোৱাৰ, এই ব্যক্তিসকলক এতিয়ালৈকে এরেস্ট করা নাই। আৰু আমি চালো তাত সব উচ্ছেদ হৈছে, যদি অবৈধভাৱে কোনোবা তাত আছে উচ্ছেদ কৰক, আমাৰ কবলগীয়া একো নাই। আমি উচ্ছেদ বিচাৰো যে যদি কৰবাত চৰকাৰী কোনোবা আপোনাৰ ট্ৰাইবেল বেল্টৰ মাটি আছে, যদি তেওঁলোকৰ সুৰক্ষিত আছে তাত তেওঁলোকক জেগা দিব লাগে খালী কৰি পেলাই, এইটো কথা এইটো নহয়। আৰু অতিকে লজ্জাজনক আৰু আচৰিত কথাটো হ'ল, চালো যে এজনী কণমানি ছোৱালী এজনী আৰু এইজনী ছোৱালী লজ্জাস্থানত গুলি কৰিছে। মই কওঁ এই পুলিচজনক আইনৰ আওতাত আনি পেলাই পক্সো আইনৰ জৰিয়তে এই ব্যক্তিজনক এৰেষ্ট কৰিব লাগে, তেখেতৰ ওপৰত কেছ ৰেজিষ্টাৰ হ'ব লাগে। আজি এই ছোৱালীজনী কিবা আমাৰ অসমৰ নহয় নেকি? এনেবোৰ বিভিন্ন ধৰণৰ প্ৰশ্ন আছে। আজি যদি মই কওঁ অহা কাইলৈ চাব মোৰ ওপৰত চমন জাৰি হ'ব, মোক এৰেষ্ট কৰি পেলাই আকৌ থানাত লৈ যাব। গতিকে আমি এইখিনি নিবিচাৰোঁ। আমি বিচাৰোঁ শংকৰাজনৰ মিলনভূমিত ভাতৃত্ববোধৰ এনাজৰীৰে আমাৰ গঢ়া সোণৰ অসম বৰ অসমখন গঢ়িব বিচাৰিছোঁ আমি। কিন্তু ইয়াত এচাম উদণ্ড চান্দা পাৰ্টি, তেখেতে নিজেই কৈছে চান্দা নকৰে, টেক্স কালেক্ট কৰে। টেক্স কালেক্ট কৰা ব্যক্তিজনে আহি পেলাই ইয়াত আপোনাৰ সোণতৰি সোণাপুৰত আহি পেলাই ইয়াত আপোনাৰ বিভিন্ন ধৰণৰ সাম্প্ৰদায়িক মন্তব্য কৰিব, এইটো আমি সংগ্ৰাম পৰিষদে কেতিয়াও মানি নলওঁ। আমি স্পষ্ট ভাষাত কৈছোঁ, আমি 24 ঘণ্টা সময়ত তেওঁলোকৰ কাৰণে আমি বাট চাইছিলোঁ যে এইজন শৃংখল চলীয়াক তেওঁলোকে এৰেষ্ট কৰে নেকি, তেওঁলোকে এৰেষ্ট হোৱা নাই। আৰু এটা কথা স্পষ্ট যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শৃংখল চলিহা নামৰ অশৃংখল ব্যক্তিজনক গৰু এৰাল দি এৰি দিছে। যি কয় কওক, আৰু এটা ভাতৃঘাতী সংঘাত সৃষ্টি হ'ব লাগে। গতিকে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ, আমাৰ এই আছে এটা মিলনভূমি, শংকৰাজনৰ মিলনভূমিত আপোনালোকে কোনো ধৰণৰ বেয়া পৰিৱেশ সৃষ্টি নকৰিব। আমি এজন মুখ্যমন্ত্ৰীৰ ওচৰত আমি আশা কৰিছিলোঁ, কিন্তু সেই আশা এতিয়া দেখি আছোঁ আমাৰ আশাবোৰ ধূলিচাত হ'ব। গতিকে আমি আমাৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আমি বিভিন্নবোৰ আপত্তিজনক যি আমাৰ ওপৰত মুছলমানৰ ওপৰত অত্যাচাৰ কৰি পেলাই আমাক মানে একাকাৰ কৰিব বিচাৰিছে, আৰু বিশেষকৈ আমাৰ সংখ্যালঘুৰ মাজত মিয়া সম্প্ৰদায়টো মিয়া জনগোষ্ঠীক টাৰ্গেট কৰি পেলাই আমাক মানে বিভিন্ন সময়ত গুলিয়াই গুলিয়াই হত্যা কৰিছে। যদি কোনোদিন যদি 2 জনক হত্যা কৰিছে, আকৌ কোনোদিন 3 জনক, আকৌ 1 জনক, আকৌ 5 জনক, তাৰ মানে কি আমাৰ এই মিয়া জনগোষ্ঠীটোক তিল তিলকৈ অসমৰ পৰা বিতাড়িত কৰিব বিচাৰিছে নেকি? গতিকে মই কওঁ যে আমাৰ মিয়া জনগোষ্ঠী আমি কেতিয়াও আমি অসমৰ বাহিৰৰ পৰা অহা নাছিলোঁ, আমি অসমৰ স্বদেশী হয়, ভাৰতবৰ্ষত আমাৰ জন্মস্থান, ইয়াৰ পৰা আমি মিয়া কেতিয়াও আমি জীৱন যৌৱন লৈ পেলাই আমি ঘূৰো কতেও নাযাওঁ। মৃত্যু হ'লে আমাৰ এই অসম আই মাতৃৰ আমাৰ এই ভূমিতে আমাক দাফন কৰা হয়, আমি ইয়াৰ পৰা কেতিয়াও নাযাওঁ। গতিকে যদি কোনোবাই ক'ৰবাত আছে এইসকল ব্যক্তি, তাৰ পৰা আপোনালোকে নিজে নিজে যাওক, আমাৰ কোনো আপত্তি নাই। কিন্তু এটা কথা স্পষ্ট যে যি ভাতৃঘাত সংঘাত সৃষ্টি কৰিব। হয় দৰ্শকবৃন্দ, আমাৰ বোকাজান আসাম ভইচ চেনেলক আপোনালোকে ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰক, যাতে আমি আৰু আগলৈ ভাল ভাল খবৰ আনিবলৈ চেষ্টা কৰিব পাৰোঁ। হয় দৰ্শকবৃন্দ, আমাৰ বোকাজান আসাম ভইচ চেনেলক আপোনালোকে ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰক, যাতে আমি আৰু আগলৈ ভাল ভাল খবৰ আনিবলৈ চেষ্টা কৰিব পাৰোঁ।